নাই মোৰ অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও তোক কুচতে লাউনে বুকুতে লাউনে কলি যাতা কিলম তোক খিয়াতে লাউনে চিকুতি দিউনে বুকু চাতলি লম নমস্কাৰ মই চেফ কে নমস্কাৰ মই ফেচ মোহন চেফ মোহন আমি লৈ আহিছো আপোনালোকৰ কাৰণে এটা স্পেচিয়েল ডিছ যিটো ডিছ আপোনালোকক কৈ পেলাইছে আগোলা আৰু পাগোলা এইটো ডিছ কেনে বনাব চা প্ৰথমতে আমি ভাজি ললো আপোনালোকৰ ইচ্ছা আৰু সপোনবোৰ দ্বিতীয়তে আমি উতলাই ললো আপোনালোকৰ সুখ আৰু আনন্দ হৈ গ'ল আপোনালোকৰ ডিছ ইমান ধুনীয়া বনাইছে পগলা পগলা কৰিব খুজিছা লাগিলোহি তোমাৰ জালতে এতোলা দুতোলা খোজতে কৰে ৰূপ বুটলি বুটলি চুহিয়াতে জানমনি তুমি হবা পৰি দুয়ো হাত ধৰা ধৰি কৰি আমি সৰগলৈ যাম হৈ যাম চোলাটো ভাল লাগছে তোৰ চোলাটো মই সাউথ আফ্ৰিকাৰ পাইছো এইটো গৰজ চালে দিব ন আৰু শুনা আছে ইয়াতে কিমান দাম লৈছে আৰু এটা ফোন আছে চৰি একদম বেলেগ পেৰিয়া লৈ বিজি মাহো না মই মায়ে পলো হা আম্বু হা সাৰ মত কহিয়ে না হে তই মোতকে ডাঙৰ মানুহ আচ্ছা 399 ভরে মুখ ফোন করবে না भरे दीजिए ना क्यों पूछते हो बार बार आपका काम नहीं है क्या आपका हाँ बाकी बहू ভালে আছে না হ্যাঁ নিতে বউ বৰ ঠৌকা বিয়া করছা কিন্তু যাম চাহ খাব যাম দেই তই এনে দুখন চিম ব্যৱহাৰ কৰা নেকি ভাই দুখন চিম মানে এখন প্ৰাইভেট এখন পাৰ্চনেল বঢ়িয়া হে বাকি তই মই যে এংকে আছো তেতিয়া সোধাকে নাই মই কে এংকে আছো সোধ এবাৰ কেংকে আছা মই কালি মানে জিমত গেলো ফাৰ্ষ্ট অলপ বডিটো আছে মোৰ বঢ়িয়া আছে এংকে নাললে চা এজনী মিনতি নহয় জানো কইনা বহিছে আহক বহক কিছু নাহক দুটামান কথা পাতি মিলি আহিছো আপোনাৰ লগত তাকেহে গম পাই নে নাপায় কালি গুণা ধৰক বুৱাইক পলাই গ'ল নহয় তাকেহে গম পালো আজি গাঁৱৰ চুকত